বন বনেগা কৰোড়পতি নেখেলাকৈ ঘৰতে বহি ইনকাম কৰিব পাৰিব আপুনি, লাখৰ পৰা কোটি টকালৈকে পাব পাৰিব আপুনি। এই কথাৰেই লংকাৰ টিকেন গুহাইলৈ আহিল এটা ফোন। হেল্ল' হেল্ল' মই কণ বনেগা কৰোড়পতিৰ পৰা ক'লোঁ, আপুনি টিকেন গুহাই হয়নে? হয়। আপুনি কণ বনেগা কৰোড়পতিৰ লাকী ড্ৰৰ যোগে 25 লাখ টকা জিকিছে, আমি আপোনাক উপহাৰটো দিব খুজিছোঁ। অঁ, এতিয়া মই কি কৰিব লাগিব? এতিয়া আপুনি আপোনাৰ বেংকৰ একাউণ্ট নাম্বাৰটো দিয়ক আৰু আপোনাৰ এখন ফটো দিয়ক। হেৰা শুনিছা, মই 25 লাখ টকা জিকিছোঁ কণ বনেগা কৰোড়পতিৰ পৰা। হয় হয় কওকচোন ডাঙৰে, আৰু কি কৰিব লাগিব? তেনেহ'লে আপোনাৰ মোবাইলত এটি মেছেজ গৈছে আৰু মেছেজটোত লিখা 4টা অংক থাকিব আৰু কি গোটেই 4টা অংক আমাক জনাওক আৰু লগে লগে আপোনাৰ একাউণ্টত 25 লাখ টকা ভৰি যাব। হয় মই চাই দিছোঁ ৰ'ব। হয় লওকচোন। 2 3 4 0 হয়। ইতিমধ্যে আপোনাৰ মোবাইলত আমাৰ একাউণ্ট নাম্বাৰটো দিয়া হৈছে, আপুনি আগতীয়াকৈ 16,000 টকা জমা দিয়ক আৰু 25 লাখ টকা লাভ কৰক। হেল্ল' হেল্ল' ডাঙৰীয়া শুনিছেনে? হেল্ল' হেল্ল' হয়। এনে ভুৱা ফোন কলৰ জৰিয়তে আপোনাৰ পৰা হয়তো লুটিব পাৰে 1,000,000 টকা। কেতিয়াবা যদি আপোনাৰ মোবাইলত এনেদৰে ভুৱা ফোন কল আহে তেনেহ'লে তাৰ পৰা আপুনি বিৰত থাকক। হয়, এনেদৰে লংকাৰ টিকেনলৈ 25 লাখ টকাৰ পুৰস্কাৰ আগবঢ়াইছে কণ বনেগা কৰোড়পতিৰ ব্যৱসায়ীয়ে। লগে লগেই টিকেনো আনন্দিত হ'ল, কাৰণ 25 লাখ টকানো কেনেকৈ এৰি দিয়ে। হয়, তেনে এক চাইবাৰ ক্ৰাইমৰ ঘটনা সংঘটিত হ'ল লংকাত। পুৰস্কৃত ধন দিয়াৰ প্ৰলোভনেৰে আগধন বিচাৰি কেইবাদিনো হাৰাশাস্তি লংকাৰ যুৱকক। ভুক্তভোগী যুৱকজনৰ নাম টিকেন গুহাই। শেষত ভুক্তভোগী যুৱকজনে ধন নিদিয়াত OTP বিচাৰি হেক কৰিলে তেওঁৰ মোবাইল নম্বৰৰ লগতে হোৱাটছআপৰ একাউণ্ট। টিকেন গুহাইলৈ বিগত কেইবাদিনো ধৰি এই নম্বৰৰ পৰা পুৰস্কৃত ধন 25 লাখ টকা দিয়াৰ বিনিময়ত আগধন 16,000 টকাৰ বিচাৰি আহিছিল কেইবাটাও ফোন কল। প্ৰথমে টিকেন গুহাইয়ে কোনো গুৰুত্ব দিয়া নাছিল যদিও শনিবাৰে পুৱা 9:30 বজাত সেই একেই নম্বৰৰ পৰা এটি ফোন কল আহে আৰু ধন নিদিয়াকৈ OTP এটা বিচাৰে। OTP দিলে 25 লাখ টকাৰ প্ৰলোভন দিয়াত টিকেন গুহাই নামৰ ব্যক্তিজনে OTP নম্বৰটো চাইবাৰ ক্ৰাইমক দি দিয়ে। পৰৱৰ্তী সময়ত হঠাৎ টিকেন গুহাই নামৰ এই নম্বৰটোলৈ ফোন কল বন্ধ হৈ পৰাত হোৱাটছআপ নম্বৰটোৰ প্ৰফাইল সলনি হৈ পুৰস্কৃত KBC10 লিখা অন্য এখন পোষ্টৰ লাগি ধৰে। পিছত সামগ্ৰিক ঘটনা সন্দৰ্ভত ভুক্তভোগী টিকেন গুহাই নামৰ ব্যক্তিজনে লংকাৰ থানাত এখন এজাহাৰ দাখিল কৰে। 3-4 দিন ধৰি এটা নম্বৰৰ পৰা মোলৈ অহৰহ ফোন আহি থাকে, মই ব্যস্ততাত থাকোঁ, কিন্তু তাৰপিছতো সেই ফোনটো আহি থাকে। ফোনটো অহাৰ পিছতে মোক কয় যে KBCৰ পৰা মোক 25 লাখ টকাৰ এটা লটাৰী পাইছোঁ, সেই লটাৰীটো আপুনি কালেক্ট কৰিব লাগে আৰু সেইটো আপুনি সোনকালে ল'ব লাগে। আপুনি এটা কাম কৰক, আপোনাৰ 25 লাখ টকাটো আজিয়ে দি দিম, 16,000 টকা আপুনি আজি ডিপ'জিট কৰি দিয়ক আমাৰ একাউণ্টত। তেতিয়া মই ক'লোঁ যে চাওক, মোৰ হাতত 16,000 নাই আৰু মোক 25 লাখ টকাও নালাগে। তেতিয়া ক'লে যে এটা কাম কৰক, আমি চব চিষ্টেম কৰি দিম, আপুনি এটা কাম কৰক, আপোনাৰ মোবাইলত চাওক ইনবক্সত এটা মেছেজ আছে, সেই মেছেজটো আপুনি এটা পঢ়ি দিয়ক, তাতে কেইটামান সংখ্যা আছে, OTP এটা আছে। তে মোৰ OTPৰ ওপৰত মোৰ ইমান এটা জ্ঞান নাই, তে মই কি কৰিলোঁ OTPটো কৈ দিলোঁ। তাৰপিছতে মই দেখিলোঁ মোৰ মোবাইলৰ পৰা মানে ফোন নোযোৱাই হৈ গ'ল। অলপ সময়ৰ পাছতে মই চালোঁ যে হোৱাটছআপ নাম্বাৰটো মোৰ মানে হেৰি হেং হৈ গ'ল, মানে অপেন নহয়, বস্তুটো অপেন নোহোৱা হৈ গ'ল। তেতিয়া মোৰ লগে লগে মোৰ বন্ধুসকলক ক'লোঁ, বন্ধুসকলে তাৰপিছতে দেখিলে মোৰ হোৱাটছআপ নাম্বাৰটো মোৰ যিটো প্ৰফাইল আছে সেই প্ৰফাইলটো গুচি তাত KBCৰ এটা প্ৰফাইল আহি গ'ল আৰু অনলাইন হৈ গ'ল বস্তুটো। এতিয়া মাথো সজাগ আৰু সচেতন হোৱাৰ, চিনাকি ব্যক্তিৰ সহায়ত আপোনাৰ মোবাইলটো এবাৰ চেক কৰি লওক। একাউণ্ট নং ভুলতো আনক নিদিব, কাৰণ আপোনাক মুখ লুটিবলৈ অহনিশে কৰ্ম কৰে এনেধৰণৰ 1,000,000 চাইবাৰ অপৰাধীয়ে। এনেধৰণৰ ঘটনাৰ সম্ভেদ পালে লগে লগে আৰক্ষীক ফোন অহা নম্বৰটো দি এজাহাৰ দাখিল কৰক। লংকাৰ পৰা কৃষ্ণ হাজৰিকাৰ ৰিপৰ্ট, টাইমছ গুৱাহাটী।